অসিয়াকো সুতপুষ কৰিবলৈ ইয়ালৈ আহিব পাৰে। চন্দন, যি সুধে তুমি সকলো ক'বা দেই। বিপদ কেতিয়া আৰু কিমান পৰ্যায়লৈ আহিব কোনেও ক'ব নোৱাৰে। সেয়েহে আগতে ৰজাবোৰে কেতিয়াও যুদ্ধ বিচৰা নাছিল। হাজৰিকা নিজৰ লজ কৰি হ'লে আমাৰ পৰা কামটো কাঢ়িবলৈ এই কামটো কৰিছে। পিছে মোক অন্যায় কৰি কোনোবাই কাম কাঢ়িলে মই কিন্তু সহ্য নকৰোঁ। ৰাজবোৱাৰী আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 7 বজাত।